আহা প্রমিলা। হাই রাহুল, বহুত দিনৰ মূৰত লগ পালো, কি খবৰ? ঐ বিকাশ, কি খবৰ? মই ঠিকে আছো, তোৰ কচোন? ভালে আছো ভালে আছো। কলেজৰ পিছত আজি প্ৰথম লগ পাইছোঁ, ইমান ভাল লাগিছে। ইনে বাৰু ছ'চিয়েল মিডিয়াত দেখি থাকোঁ, ভালে হ'ল দে আজি লগ পালোঁ। একদম কেফে ফ্ৰণ্টতে লগ পাইছোঁ, কফি একাপে খাওঁ ব'ল। ৰাহুল, এইজনী মোৰ গাৰ্লফ্ৰেণ্ড তন্ময়ী। হাই। হেল্ল'। প্ৰমিলাক এতিয়া বাৰু মই কেনেকৈ চিনাকি কৰি দিওঁ? ইমান শকত ঢেপেচি, বিকাশৰ গাৰ্লফ্ৰেণ্ডজনী ইমান ধুনীয়া, শ্লিম, লাজহে লাগিছে পাই, কি কওঁ বাৰু এতিয়া? ঐ ৰাহুল, তোৰ লগত এয়া কোন? তোৰ গাৰ্লফ্ৰেণ্ড নেকি? গাৰ্লফ্ৰেণ্ড নহয়। Actually, আমার রিং সেরিমনি হৈ গল, এতিয়া আৰু গার্লফ্রেন্ড হৈ থকা নাই। ভাল লাগিছে আপোনালোকক লগ পাই, বলক কফি খামগে। কি হয় রাহুল, রিং সেরিমনি কৰিলি আৰু এখন ফটো আপলোড দিয়া নাই সোশ্যাল মিডিয়াত? ইমান এক্টিভ থকা লৰাটো ইমান মনে মনে লুকাই লুকাই, বেয়া পাইছো, নামাতিলি ন? এই সময়ে পোৱা নাই ও, অফিচতো ইমান বিজি, আকৌ বিয়াখনো আহি আছে নহয়, ইটো সিটো কামতে লাগি আছো কাৰণে দিয়া নাই আৰু। পিছে তই তন্ময়ীক ক'ত লগ পালি আৰু বিয়া কেতিয়ালে? Actually, আমি লগ পোৱা বহুত বেছি দিন হোৱা নাই আৰু ঘৰত কথাটো তেনেকৈ ওলোৱাই নাই, চাওঁচোন কি হয়। আৰু একো নোখোৱা নেকি তোমালোকে? এয়াকে খাবা, অৰ্ডাৰ কৰা আকৌ চাওমিন টাওমিন কিবা কিবি। মোৰ যে চিকেন বিৰিয়ানী খাবলৈ মন গৈ আছিলে, বহুত দিন খোৱা নাই। তন্ময়ী খাবানে? নাই নাই, মই নাখাওঁ, মই এইকেইদিন ফাষ্টিঙত আছোঁ, মানে সিমান ফেটছ হৈ গৈছে, শকত হৈছোঁ, জিমো গৈ আছোঁ, সেইকাৰণে মই যি টি ফাষ্টফুড খোৱা নাই। দেখিছা পমিলা, চোৱাচোন শিকা অকণমান তন্ময়ী পৰা, তুমি ইমান দিনে দিনে শকত হৈ হৈ গৈ আছা, ভাল নালাগিব নহয় এনেকৈ? তাই দেখিছা নে কিমান ফিট? তইনো ৰাহুল কেলৈ তেনেকৈ কৈছ? চবৰে নিজৰ নিজৰ এটা হেৰি থাকেই আৰু ন, চবৰে হেৰিবিলাকো বেলেগ, নিজৰ হেল্থৰ প্ৰতি কনচিয়াছনেছ বেলেগ, কিছুমানে বহুত বেছি এক্সাৰচাইজ কৰে, বহুত মেইনটেইন কৰে, কিছুমানে আৰু নৰ্মেলি থাকে। তইনো ইমান বকিবলৈ লাগে কেলৈ? তোৰ নিজৰ গাৰ্লফ্ৰেণ্ডজনী শ্লিম যে, সেইকাৰণে কৈছোঁ, শকত গাৰ্লফ্ৰেণ্ড থাকিলে গম পালি হ'লে। চবে কয় তোমাৰ বাইদেউ নেকি ক'ৰবাত ফুৰিবলৈ গ'লে, লাষ্ট পাই যামগৈ। আমাৰ মায়েতো প্ৰথমতে নায়ে কৈছিলে শকত দেখি পেলাই, তোতকৈ বোলে 3-4 গুণ শকত হ'বলৈ বাদ দে এজনী। মই আৰু যেনিবা অতদিনৰ পৰা চিনাকি, বেয়া পালোঁ থাকিবলৈ, সেই দেখিহে এতিয়া বিয়াখন ঠিক হ'ল, নহ'লে ময়ো শ্লিম গাৰ্লফ্ৰেণ্ড ঘূৰাব পাৰিলোহেঁতেন এতিয়া। ঐ ৰাহুল, তাইকনো কেলৈ ইমান দম দিছ? ঐ পমিলা, এনেকৈ কান্দি কাটি মোৰ ফ্ৰেণ্ডৰ আগত মোৰ বেজ্জতি নকৰাবা কিন্তু। ঐ পমিলা, নাকান্দিবা। দেখিছা নে মইনো কিটো ক'লো বাৰু? এতিয়া এনেই কান্দি কাটি এনভাইৰমেণ্টটো বেয়া কৰিছে, এনেকুৱাই মুঠতে কৈছোঁ নহয়, ক'তো মই তাইক লৈ যাবও নোৱাৰোঁ, মানে লাজে লাগে আৰু, ক'ৰবাত নহয় ক'ৰবাত কিবা এটা তামাচা কৰিবই কৰিব। এতিয়া তোমালোকৰ আগত মই লাজ পাইছোঁ নে নাই বাৰু? মই যাওঁগে, মোৰ ইয়াত একো ইজ্জত নাই, মোৰ সন্মান নাই, মই এই জেগাত ৰ'ব নোৱাৰোঁ। তোমালোক ষ্টেণ্ডাৰ্ড মানুহ, ষ্টাইলিছ মানুহ, একেলগে খোৱা কফি চফি, মই গাঁৱলীয়া ভূত, যাওঁগে। তেনেকৈ কিয় কৈছা? আমিতো তোমাক একো কোৱা নাই।